কম্পক আপোনাৰ ওচৰলৈ আহিছে। এটা ভয়ংকৰ ঘটনা সংঘটিত হৈছে তাকো মহানগৰীত দিন দুপৰতে। উৰণ হেতুৰ পৰা হাত ভৰি বান্ধি এজন যুৱকক পেলাই দিয়া হৈছে। কি অভিযোগ আছিল, এতিয়ালৈকে আৰক্ষীয়ে কি পাইছে প্ৰাথমিক তদন্তত, সবিশেষ কথাখিনি জানিব বিচাৰিছোঁ। হয় পাপৰি, এটা ভয়ংকৰ তথা ডাঙৰ ঘটনা এই কাৰণেই যে এই আপোনালোকে যিখন উৰণ সেতু দেখিছে, অৰ্থাৎ মহানগৰীৰ চান্দমাৰীৰ এইখন উৰণ সেতুৰ ওপৰৰ পৰা এজন যুৱকক হাত ভৰি বান্ধি নাৰিকলৰ ৰছীৰে পেলাই দিয়া হ'ল এই ফ্লাইঅভাৰখনৰ তলৰ পৰা। আৰু তলত পৰাৰ পাছতেই যুৱকখনৰ এখন ভৰি অৰ্থাৎ বাওঁফালৰ ভৰিখন সম্পূৰ্ণৰূপে সেই বিকল হৈ পৰিছে। আৰু তাৰ পাছতেই ঘটনাস্থলীত উপস্থিত হ'ল চান্দমাৰী আৰক্ষী, আৰু চান্দমাৰী আৰক্ষী উপস্থিত হৈ পেলাই গোটেই ঘটনাটোৰ তদন্ত অব্যাহত ৰাখিলে। আৰু তাৰ পাছতেই ইয়াৰ যিটো অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেড, অৰ্থাৎ এই যিটো অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেড নামৰ যিটো প্ৰতিষ্ঠান, এই প্ৰতিষ্ঠানটোৰ কাৰ্যালয় আছে এই যিখন ফ্লাইঅভাৰ, এই ফ্লাইঅভাৰখনৰ তলতেই। অৰ্থাৎ হয় বিভিন্ন ধৰণৰ প্ৰতিষ্ঠানটোৱে পানীৰ কাৰণেই হওক বা বিভিন্ন ধৰণৰ তেনেকুৱা নিৰ্মাণ কাৰ্যৰ লগত জড়িত সেইসকল শ্ৰমিক, আৰু সেই শ্ৰমিকসকলেই ৰদ চুৰি কৰাৰ অভিযোগত এই যিজন যুৱক, অৰ্থাৎ ভাস্কৰ নগৰৰ এই যিজন ৰকিবুল আলী নামৰ যিজন যুৱক, এই যুৱকজনক তেওঁলোকে ৰদ চুৰি কৰাৰ অপৰাধত, ৰদ চুৰি কৰিছিল বুলি তেওঁলোকৰ সম্ভাৱনীয়তে আছিল বুলি ভাবি তেওঁলোকে সেই যুৱকজনক ধৰি বান্ধি আনিছিল। ধৰি বান্ধি আনি আটাইকেইজন শ্ৰমিক মিল হৈ পেলাই তেওঁক কি কৰিছিল, বা আপোনাৰ মৰাপাতৰ ৰছীৰে তেওঁ সম্পূৰ্ণৰূপে ভৰি বন্ধা হৈছিল, হাত বন্ধা হৈছিল। আৰু প্ৰায় 4-5 জন যুৱক মিলি এই ওপৰৰ পৰা, অৰ্থাৎ এই যিখন চান্দমাৰী উৰণ সেতু, এই চান্দমাৰী উৰণ সেতুখনৰ ওপৰৰ পৰা পেলাই দিয়া হ'ল। হয় পুৱা প্ৰায় 10:30-11 বজাত সংঘটিত হৈছিল। আপোনালোকে সুদূৰত হয়তো দেখিছে এটা গছৰ পাতৰ এটা ডালিৰ সৈতে এযোৰ প্ৰায় চেণ্ডেল পৰি আছে, আৰু তাৰ সেই জেগাখিনিও এতিয়াও বৰ্তমান ৰক্তাক্ত হৈ আছে। অৰ্থাৎ সেই যুৱকজনৰ শৰীৰৰ পৰা যুৱকজনৰ যি বাওঁ ভৰিখন, সেই বাওঁ ভৰিখনৰ সম্পূৰ্ণৰূপে চূৰ্ণ বিচূৰ্ণ হৈ যোৱাৰ পাছত বহুত ৰক্ত ওলাইছিল। আৰু একেটা সময়তে ইয়াৰ যিসকল প্ৰত্যক্ষদৰ্শী, সেই প্ৰত্যক্ষদৰ্শীয়ে কিন্তু এটা কথা স্পষ্ট কৈছে যে এই যিজন যুৱক, এই যুৱকজনক চুৰি কৰাৰ অপৰাধতে, অৰ্থাৎ মৰেল পুলিচিঙৰ ঘটনা আমি শুনিছিলোঁ, যেতিয়া জতিয়াত এজন যুৱকক গাখীৰ চুৰ কৰাৰ অপৰাধত কিদৰে নিৰ্মম প্ৰহাৰ কৰিছিল সেয়াও আমি দেখিছিলোঁ। পুনৰ সেই একে ঘটনাই সংঘটিত হৈছে বুলি এই মুহূৰ্তত পাপৰি ক'ব লাগিব। আৰু এই যিখন চান্দমাৰী ফ্লাইঅভাৰ, এই চান্দমাৰী ফ্লাইঅভাৰখনৰ ওপৰৰ পৰা দিন দুপৰতে এজন যুৱকক ধৰি বান্ধি পেলাই দিবলৈ যি চেষ্টা কৰিলে, অৰ্থাৎ পেলাই দিয়া হ'ল, এই কিন্তু ঘটনা বহুত ডাঙৰ ঘটনা। ইয়াৰ পিছত মহানগৰ আৰক্ষী বা চান্দমাৰী আৰক্ষীয়ে গোটেই ঘটনাটো সন্দৰ্ভত কিদৰে তদন্ত আগবঢ়ায় সেয়া চাবলগীয়া হ'ব। বৰ্তমান যিজন ৰকিবুল আলী নামৰ যুৱকজন, সেই ৰকিবুল আলী নামৰ যুৱকজনক বৰ্তমান সময়ত লৈ যোৱা হৈছে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়লৈ, আৰু অতি সংকটজনক অৱস্থা বুলি বৰ্তমান সময়ত জানিবলৈ পোৱা গৈছে। তথাপিও যুৱকজনৰ শৰীৰ সংকটমুক্ত হ'ব বুলি আশা কৰিছে ইয়াৰ যিসকল স্থানীয় ৰাইজে যুৱকজনক প্ৰত্যক্ষ কৰিছিল। কিন্তু বৰ্তমান সময়ত এটা কথা ক'ব লাগিব, এই যি চাঞ্চল্যকৰ ঘটনা, এই চাঞ্চল্যকৰ ঘটনাই কিন্তু আজিৰ সমাজ ব্যৱস্থাটোক বা আজিৰ সমাজখনক বুজাব বিচাৰিছে সেইটো এই মুহূৰ্তত ডাঙৰ কথা। কাৰণ এনেকুৱা যিসমূহ ঘটনা, এই ঘটনাসমূহে কিন্তু মানুহৰ যি অধৈৰ্য, মানুহ যে ধৈৰ্যহীন হৈছে, মানুহৰ যে মৰম নাইকিয়া হৈছে, মানুহৰ যে কোনো আবেগ নাইকিয়া হৈছে, কোনো বিবেক নাইকিয়া হৈছে, আৰু সেইবোৰৰ ফলতে যে এনেকুৱা ধৰণৰ ঘটনাবোৰ সংঘটিত হৈছে সেই কথাটো এই মুহূৰ্তত নিশ্চিত। আৰু এটা কথা ক'ব লাগিব, বিভিন্ন ধৰণৰ সুৰাসক্ত, অৰ্থাৎ ড্ৰাগছৰ কথাই কওক, গাঞ্জাৰ কথাই কওক, এইবোৰ সৰবৰাহৰ যি ডাঙৰ চিণ্ডিকেট অৰ্থাৎ ট্ৰেঞ্জিট পইণ্টলৈ পৰিণত হৈছে গুৱাহাটী মহানগৰী, আৰু এইবোৰৰ কাৰণেই যে গুৱাহাটী মহানগৰীত অপৰাধৰ এনেকুৱা ধৰণৰ ঘটনা, অপৰাধৰ যে এক প্ৰকাৰৰ ৰম্যভূমিলৈ পৰিণত হৈছে গুৱাহাটী মহানগৰী, সেই কথাটো স্পষ্ট। ইয়াৰ প্ৰকৃততে কাৰণ কি জানিব পৰা নাযায়, কিন্তু এটা কথা এই মুহূৰ্তত ক'ব লাগিব, যি কাৰণেই নাথাকক কিয়, চুৰিৰ কাৰণেই নকৰক কিয় বা আন কোনো কাৰণতেই নকৰক কিয়, এনেদৰে আইন হাতত তুলি কেইজনমান শ্ৰমিক মিলি, মই ইতিমধ্যে যিটো প্ৰতিষ্ঠানৰ নাম কৈছোঁ, অৰ্থাৎ অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেড, সেই অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেডৰ কৰ্মচাৰীসকল মিলি এনেদৰে এজন যুৱকক চুৰি কৰাৰ অভিযোগতে কিয় পেলাই দিব লগা হ'ল, কিয় আইন হাতত তুলি ল'লে, সেই কথাটো কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ ঘটনা সংঘটিত হৈছে। চম্পক, 10 বাজি আপুনি কৈছে, 10:30ৰ পৰা 11 বজাৰ মাজত এই সময় গোটেই ঘটনাটো সংঘটিত হৈছে। এটা কথাটো হৈছে, এইহেন দিন দুপৰতে মহানগৰীৰ এখন উৰণ হেতুত কোনোবা এজনক বান্ধি আনি তাৰ পৰা পেলাই দিলে, আজিৰ মৃত্যু যদি হ'লহেঁতেন তেতিয়াহ'লে তাৰ ৰিস্ক কোনে ল'লেহেঁতেন, এই কথা বতৰাখিনি কোনো দেখা নাছিল নে চম্পক, ক'ৰ পৰা লৈ আহিছে, তেওঁলোকে বাহনত লৈ আহিছে?
হয় হয় মই এইখিনি কথাই আপোনালোকক ক'ব বিচাৰিছোঁ। আপোনালোকে সুদূৰত দেখিছে হয়তো এতিয়া ৰেল এখন গৈ আছে, ট্ৰেইন এখন গৈ আছে, আৰু সেই ট্ৰেইনৰ যিটো চিৰি, সেই ট্ৰেইনৰ চিৰিটোৰ পৰাই সেই যুৱকজনক ধৰি লৈ আহিছিল অৰ্থাৎ এই 5-6 জনীয়া যিটো শ্ৰমিকৰ দল, অৰ্থাৎ এই যিটো অনুপম প্ৰাইভেট লিমিটেড নামৰ প্ৰতিষ্ঠানটোৰ কৰ্মৰত প্ৰায় 5-6 জনীয়া দলে সেই ৰেল লাইনটোৰ পৰা তেওঁক ধৰি লৈ আহিছিল। ধৰি লৈ আহি এই চানমাৰী যিখন ফ্লাইঅভাৰ, এই চানমাৰী ফ্লাইঅভাৰখনৰ ওপৰলৈ লৈ যোৱা হৈছিল। তাত মৰাপাটৰ ৰছীৰে হাত ভৰি মেৰাই সম্পূৰ্ণৰূপে যুৱকজনক ওপৰৰ পৰা পেলাই দিয়া হৈছিল। আৰু ইয়াতো বহুকেইজন প্ৰত্যক্ষদৰ্শী লোক আছে, এখন দোকান আছে, যিখন দোকানৰ যিজন ব্যৱসায়ী, সেই ব্যৱসায়ীজনীয়ে গোটেই ঘটনাটো দেখাৰ কথা এক প্ৰকাৰে কৈছিল। দাদা, ঘটনাটো কিমানমান বজাত হৈছিলে? ঘটনাটোৱে 1.5 ঘণ্টামান আগত কেনেদৰে সংঘটিত হৈছিলে আপুনি কি দেখিছিলে? মই মানুহে কোৱাৰ পিছত মই চাব গ'লোঁ, চাব যাওঁ যে ল'ৰা এটাক তাৰমানে পৰি আছে তাতে, গোটেই তেজ তেজ চাৰিওফালে, চাৰিওফালে তাৰমানে ভৰিত কাটিছিল, কিবা চকু অস্ত্ৰ দি কাটিছে, সেনেকুৱা অৱস্থাত দেখা পাইছোঁ। দেখা পাই চাই মেলি অলৰেডি পুলিচ আহিছে, পুলিচে সেই লৈ গ'ল উঠাই। কেইজন যুৱক আছিলে মুঠ? এজনে দেখা পাইছোঁ, এজনে মাৰিছে, ওপৰৰ পৰা পেলাই দিয়ে, চোকা অস্ত্ৰৰে হানিছিলে, চোকাৰ অস্ত্ৰৰে কাটিব লাগিব, একদম বেয়া কৰি ভৰিখন দেখা পাইছোঁ, কিন্তু চেন্স আছে ল'ৰাটো। এক প্ৰকাৰ মানে কি আৰু, মানে পুৰা জখম হৈ গৈছে, হৈছে স্পষ্ট কথা। অৰ্থাৎ যিজন প্ৰত্যক্ষদৰ্শী, সেই প্ৰত্যক্ষদৰ্শীয়ে কিন্তু এটা কথা কৈছে যে যিজন যুৱক, সেই যুৱকজনক পেলাই দিয়াৰ উপৰিও তেওঁক তলত কিন্তু চোকা অস্ত্ৰৰে হনা হৈছিল। আটাইতকৈ ডাঙৰ কথাটো এইটোৱেই যে পশুৰ দৰে কিয় ব্যৱহাৰ কৰিবলৈ লৈছে আজিৰ দিনৰ মানুহে, আৰু পশুৰ দৰে ব্যৱহাৰ কৰি, অৰ্থাৎ এই যিকেইজন কৰ্মচাৰী, এই কৰ্মচাৰীকেইজনে কাৰ সাহসত, অৰ্থাৎ যিটো নাম কৈছোঁ অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেড, এই অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেডৰ এইকেইজন কৰ্মচাৰীয়ে কাৰ সাহসত প্ৰকৃততে এনে এজন যুৱকক চুৰিৰ অভিযোগত আহি চানমাৰীৰ এই যিখন ফ্লাইঅভাৰ উৰণ সেতুৰ ওপৰৰ পৰা পেলাই দিবলৈ সাহস কৰিলে, এই মুহূৰ্তত সেইটো আটাইতকৈ ডাঙৰ কথা। ইয়াৰ পাছত ইতিমধ্যে কৈছোঁ যে যিটো প্ৰতিষ্ঠানৰ নাম বাৰম্বাৰ লৈ আছোঁ, অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেড, এই নিৰ্মাণটোৰ, এই প্ৰতিষ্ঠানটোৰ যিজন কৰ্মচাৰী, অৰ্থাৎ গোটেই প্ৰতিষ্ঠানটো যিজনে চোৱা চিতা কৰে, সেই প্ৰতিষ্ঠানটোৰ কৰ্মচাৰীজনৰ সৈতে প্ৰায় 5 জনক এতিয়া বৰ্তমান চানমাৰী আৰক্ষীয়ে লৈ গৈছে। তেওঁলোকক সোধা পোছাৰ অন্ততহে এটা কথা স্পষ্টভাৱে পোহৰলৈ আহিব, প্ৰকৃত কাৰণ আছিল কি, কেৱলমাত্ৰ চুৰিৰ অভিযোগতে তেওঁলোকে এনেকুৱা ধৰণৰ কাম দুটা সংঘটিত কৰিলে নেকি, বা দিন দুপৰতে ৰাতিপুৱা ভাগতে, নে আৰু কিবা ইয়াত গোটেই কাহিনীটোত নে আন কিবা মূৰ ল'ব, সেই কথা কিন্তু চানমাৰী আৰক্ষীৰ তদন্তৰ পাছতহে পোহৰলৈ আহিব। কিন্তু প্ৰাৰম্ভিক তদন্তত এটা কথা স্পষ্ট হৈছে যে চুৰিৰ অভিযোগতে এইজন যুৱকক এনেদৰে এখন ফ্লাইঅভাৰ, অৰ্থাৎ উৰণ সেতুৰ, এই চানমাৰী উৰণ সেতুৰ ওপৰৰ পৰা হাত ভৰি বান্ধি পেলাই দিয়া হ'ল, আৰু তলতো চোকা অস্ত্ৰৰে তেওঁক পেলাই দিয়াৰ পাছতো চোকা অস্ত্ৰে তেওঁক হানিবলৈ চেষ্টা কৰিছিল এইকেইজন যুৱকে। আৰু ইয়াৰ পাছত গোটেই ঘটনাটোক লৈ মহানগৰ আৰক্ষী কেনেদৰে তৎপৰ হয়, বা মই ইতিমধ্যে যিটো কথা উল্লেখ কৰিলোঁ, নিষিদ্ধ ড্ৰাগছ গাঞ্জাৰ প্ৰয়োভৰে প্ৰকৃততে এনেকুৱাবোৰ ঘটনা সংঘটিত কৰিবলৈ, এনেকুৱাবোৰ ঘটনা সংঘটিত কৰাৰ মূলত এই গাঞ্জা বা ড্ৰাগছৰ প্ৰয়োভৰ আছে নেকি, এইবোৰ কথা পাছত স্পষ্ট হ'ব। কিন্তু এটা কথা কৈছোঁ, মৰেল পুলিচিঙৰ ঘটনা দৈনিক সংঘটিত হৈছে গুৱাহাটী মহানগৰীত, চুৰিৰ অভিযোগতে নিৰ্মম প্ৰহাৰ কৰা হৈছে বহু সংখ্যক যুৱকক। ইতিমধ্যে মই দুটা আপোনালোকক উদাহৰণো দিলোঁ, ND24ৰ দৰ্শকসকলে সেইবোৰ দৃশ্য হয়তো সন্মুখৰ পৰা দেখিছিলে, বা ND24ৰ দৰ্শকসকলে সেইবোৰ দৃশ্য প্ৰত্যক্ষ কৰিছিলে, কিদৰে মই ইতিমধ্যে উল্লেখ কৰিলোঁ জটিয়াৰ সেইজন যুৱকক গাখীৰ চুৰ কৰাৰ অপৰাধত কিদৰে নিৰ্মম প্ৰহাৰ কৰিছিল একাংশই। ঠিক একেদৰেই ইয়াৰ পূৰ্বেও বহুকেইটা ঘটনা হৈছে, যোৰহাটৰ কথা ৰাজ্যৰ ভিন্ন প্ৰান্তত হৈছে, কিন্তু আজিৰ দিনটোৰ যিটো ঘটনা, এই দিনটোৰ ঘটনাটো কিন্তু ইমানেই ভয়ংকৰ আৰু চাঞ্চল্যকৰ আছিল যে ফ্লাইঅভাৰৰ ওপৰৰ পৰা দিনৰ ভাগত মানুহ অহা যোৱা হৈ থকা এটা জনবহুল পথত, এটা অতি ব্যস্ততাপূৰ্ণ পথত এই চানমাৰী ফ্লাইঅভাৰৰ ওপৰৰ পৰা কেনেদৰে পেলাই দিবলৈ সাহস কৰিলে, কাৰ প্ৰকৃততে এই গোটেই বিষয়টোক লৈ পেলাই কাৰ প্ৰকৃততে নেতৃত্ব আছে, বা কোৱাৰ নেতৃত্ব আমি যিটো অঞ্চলৰ কথা আপুনি ইতিমধ্যে কৈছে বা সম্পৰ্কত উপস্থিত আছে, আমি দেখিবলৈ পাওঁ যে পূৰ্বতেও বা সেই স্থানসমূহত আৰক্ষী বা প্ৰশাসনৰ লোক একো একোজন নহ'লে উপস্থিত থাকে, কোনো নাথাকিলেও অন্ততঃ তাত এজন ট্ৰেফিক পুলিচ থকাটো আচলতে জৰুৰী বা থাকিবই লাগে। তলৰ অংশৰ যদি আমি কথাটো লৈ আহোঁ, চানমাৰী তলৰ উৰণ সেতুৰ তলৰ অংশটোক লৈ বিভিন্ন সময়ত চৰ্চা চলিছে যে ড্ৰাগছৰ ঘাটিৰূপে পৰ্যবেক্ষিত হৈছে, দিন দুপৰতে তাত মুকলিকৈ ড্ৰাগছ সেৱন কৰে, ড্ৰাগছ লয়, এনেসমূহ কথা বতৰা থকাৰ পাছতো সেই সময়ত কোনো এগৰাকী আৰক্ষী বা প্ৰশাসনৰ লোক নাছিল নে সেইখিনি সময়তে এজন লোকক তলৰ অংশৰ পৰা হাত ভৰি বান্ধি নি ওপৰলৈকে তুলিছে, তোলাৰ পাছত আকৌ ওপৰৰ পৰা পেলাইও দিছে, তেতিয়ালৈকে তাত কিন্তু আৰক্ষী বা প্ৰশাসনৰ লোক আচলতে উপস্থিত নাথাকিল বা কোনেও সেই কথা আচলতে গম নাপালে। গতিকে মুকলিকৈ যদি সেই দিনৰ 10 বজাৰ পৰা 11 বজাৰ ভিতৰত এজন লোকক যদি হত্যা কৰিব পাৰে, অৰ্থাৎ পৰিকল্পনা তেওঁলোকে তেনেধৰণে কৰিছিল, ভাগ্য ভাল আছিল যে ভৰিটো ভাগিছে, ভৰিত আঘাত পাইছে, যদি মৃত্যু হ'লহেঁতেন।
হয় পাপৰি, আপুনি আটাইতকৈ গুৰুত্বপূৰ্ণ কথা এইটোৱে উল্লেখ কৰিছে যে চানমাৰিয়াই যিখন ফ্লাইঅভাৰ, এই ফ্লাইঅভাৰখনৰ তলত গাঞ্জা ড্ৰাগছৰ পয়োভৰ আছে বুলি মহানগৰীৰ প্ৰায় সংখ্যক ৰাইজে জানে। একেটা সময়তে সেইখিনি কথা আৰক্ষী প্ৰশাসনেও জানে, কিন্তু এইবোৰ ক্ষেত্ৰত, এইবোৰ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত কিন্তু আৰক্ষী প্ৰশাসনে আজি পৰ্যন্ত কোনো ধৰণৰ তেনেকুৱা পদক্ষেপ নল'লে। আৰু এইবোৰ পদক্ষেপ নোলোৱাৰ কাৰণেই যে আজিৰ যিটো ঘটনা সংঘটিত হ'ল, এই ঘটনাটোৱে কিন্তু ইয়াৰ প্ৰতিফলন বুলি এক প্ৰকাৰে ক'ব লাগিব। ইয়াৰ পাছত আৰক্ষী কেনেদৰে তৎপৰ হয়, আৰক্ষী প্ৰশাসন, সেয়া কিন্তু চাবলগীয়া হ'ব। কিন্তু আপুনি এই মুহূৰ্তত যিটো কথা উল্লেখ কৰিলে যে আৰক্ষী বহু পলমকৈ উপস্থিত হ'ল ঘটনাৰ সংঘটিত হোৱাৰ পাছত, কিন্তু ইয়াৰ পাছতহে এটা কথা স্পষ্ট হ'ব, আৰক্ষীয়ে গোটেই ঘটনাটোৰ তদন্ত কিদৰে আগবঢ়াই নিয়ে, এই গোটেইসমূহ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত, ড্ৰাগছৰ প্ৰয়োভৰ, গাঞ্জাৰ প্ৰয়োভৰ, মৰেল পুলিচিঙৰ ঘটনা, এই সকলোসমূহ নিয়ন্ত্ৰণ কৰাৰ ক্ষেত্ৰত কিন্তু মহানগৰ আৰক্ষী কিদৰে তৎপৰ হয় বা আৰক্ষী সঞ্চালক প্ৰধানগৰাকী কিদৰে তৎপৰ হয়, গৃহ বিভাগৰ নেতৃত্বত থকা মুখ্যমন্ত্ৰীগৰাকীয়ে এইসমূহ দৃশ্য দেখাৰ পাছত প্ৰকৃততে কিদৰে গোটেই বিষয়টোক লৈ তৎপৰ হয়, এইসমূহ কিন্তু ইয়াৰ পিছত চাবলগীয়া হ'ব। ধন্যবাদ জনাইছো চম্পক, আপোনাক এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰ সহযোগিতা আগবঢ়ালে। ইতিমধ্যে উল্লেখ কৰিছোঁ যে যিজন যুৱকক এক প্ৰকাৰ প্ৰাণে মৰাৰ চেষ্টা কৰিছিল, সেই যুৱকজনক GMCHত ভৰ্তি কৰোৱা হৈছে, ভৰি এখন ভাগিছে বুলি জানিব পৰা গৈছে। আৰু এইকেইটা, সেই পাখণ্ডকেইটা হৈছে যে অনুপম নিৰ্মাণ প্ৰাইভেট লিমিটেডৰ কৰ্মচাৰী বুলি জানিব পৰা গৈছে, মেনেজাৰো জড়িত হৈ আছিল সেই নিৰ্মাণ প্ৰতিষ্ঠানটোৰ। ইতিমধ্যে 5 কৰ্মচাৰীক চানমাৰী আৰক্ষীয়ে আটক কৰিছে বুলি জানিব পৰা গৈছে। কিমান এটা ভয়ংকৰ ঘটনা দিন দুপৰতে মহানগৰীত সংঘটিত হৈছে, সঁচাকৈয়ে সকলো শংকিত হ'বলগীয়া এটা বিষয়। সেই স্থানতে এজন লোকক হাত ভৰি বান্ধি ওপৰৰ অংশলৈ নি উৰণসেতুৰ তলৰ পৰা ওপৰৰ পৰা পেলাই দিয়া হৈছে তলৰ অংশলৈ, তাকো সংঘটিত হৈছে ঘটনাটো ৰাতিৰ আন্ধাৰৰ সুযোগ লৈ কোনো কৰিছে দুৰ্বৃত্তই, সেয়াও কিছু সময়ত বিচাৰ্যৰ বিষয়। কিন্তু দিন দুপৰতে এনেধৰণৰ ঘটনা সংঘটিত কৰিছে অতি নিৰ্বিঘ্নে, ভয় নাই, কোনো ধৰণৰ শংকা নাই, ক'ৰ পৰা এনেধৰণৰ সাহস কৰিছে? মহানগৰীৰ চানমাৰীৰে ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে, ইতিমধ্যে চানমাৰী আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে বুলি জানিব পৰা গৈছে। গতিকে তদন্ত আৰক্ষীক ক্ষিপ্ৰতাৰে কৰাৰ প্ৰয়োজনীয়তা আহি পৰিছে। মহানগৰীত দিন দুপৰতে এতিয়া এনেসমূহ অপৰাধ সংঘটিত কৰিবলৈ একাংশই ভয় নকৰা হৈছে, কোনো ধৰণৰ শংকা নোহোৱা হৈছে, সাহস কৰিব পৰা হৈছে। গতিকে প্ৰশাসনযন্ত্ৰ ক'ৰবাত নহয় ক'ৰবাত দুৰ্বল হৈছে নেকি? এই স্থানসমূহক নিৰাপত্তা দিয়াৰ ক্ষেত্ৰতে হওক বা এই স্থানসমূহত যেনেধৰণে নিৰাপত্তা বেষ্টনীৰ মাজত ৰাখিব লাগে, সেয়া ক'ৰবাত নহয় ক'ৰবাত হয়তো বিফল হ'ব লাগিব মহানগৰ আৰক্ষী। আৰু সেইবাবেই দিন দুপৰতে অপৰাধীয়ে এনে কাণ্ড কৰিবলৈ আগবাঢ়ি আহিছে। তারকাটা বেড়া আছে না, তারকাটা বেড়ার উপরে লাভ মাত্রা। কেজন যুবকে সংগঠিত করেছিল? কাম করা নাই, চুরি করছিল। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।